কমার্স শাখাত হুজাইৰ পৰা দ্বিতীয় স্থান অধিকার কৰিবলৈ সক্ষম হল জিলিক সিলে। আর মই বর্তমান উপস্থিত আছো সেই বিদ্যালয়খনত। আমি সামগ্রিক পরিবেশ দেখাবলৈ অনুরোধ করি মোৰ সহযোগীজনক। বর্তমান ইয়াত দেখিবলৈ পোৱা গৈছে আনন্দ উৎসব বইছে। আমি সেই শিক্ষার্থীগৰাকী কাষত আছো, কেনেকুৱা অনুভৱ, কি কবা? খুব ভাল লাগিছে, দ্বিতীয় স্থানত আহিছো আসামৰ পৰা, ভাল লাগিছে। কেনেদৰে পঢ়া-শুনা কৰিছিলা? কৰিছো 7 to 8 hours কৰিছো, এফৰ্ট দিছিলোঁ আৰু টিচাৰসকলে বহুত এফৰ্ট দিছে, গাইডেন্স দিছে, ঘৰৰ পৰা আহি গাইডেন্স দিছে, তো ভাল লাগিছে। আগলৈ কি হ'ম বুলি ভাবি আছা? আগলৈ CA কৰিম বুলি ভাবিছোঁ, ডেডিকেশ্যন দিম আৰু। আমাৰ লগত তেওঁৰ পিতৃ আছে, আমি তেওঁৰ কাষলৈ যাব বিচাৰিম। মই আপোনাৰ কাষলৈ আহিছোঁ, কেনেকুৱা অনুভৱ? আপোনাৰ ছোৱালী বৰ্তমান দ্বিতীয় স্থান অধিকাৰ কৰিছে, কি কেনেকুৱা? ভালেই লাগিছে, মানে আনন্দভোগ হৈছে, ভাল ছোৱালী কৰিছে, এইটোৱে ভাল। সেই কষ্ট কৰি পেলাই সেই এনেকুৱা ওপৰত গৈছে, এইটো আমাৰ বহুত ভাল, আমাৰ আনন্দিত লাগিছে। এনেকুৱা সময় হৈছে নেকি যে আপুনি ছোৱালীজনীয়ে কিবা এটা বিচাৰিছে আপুনি দিব পৰা নাই? নাই, হোৱা নাই, যি চাইছে তাই দিছোঁ, সকলো দিব পৰা হৈছে। আজি দিয়া নাই তো কালি দিছোঁ। এই আছিলে পিতৃ ভাষ্য। আমি যদি পাৰোঁ মাতৃ কাষলৈ যাব বিচাৰিম, মই আপোনাৰ কাষলৈ আহিছোঁ। আপুনি যিহেতু তাইৰ লগত সদায় থাকে ঘৰত, কেনেকুৱা অনুভৱ, কেনেদৰে পঢ়া শুনা কৰিছে, কেনেধৰণে গাইড কৰিছিলে? গাইডটো বহুতেই দেওয়া হৈছে আৰু তো মানেও যেটুকু দেখো তেটুই মানে কষ্ট কৰি পঢ়িছে, সেইকাৰণে রেজাল্টটো ভালেই হৈছে। কেনেকুৱা অনুভৱ বৰ্তমান? বহুত ভাল লাগিছে। এয়াই আছিলে অসমৰ যি বাণিজ্যিক শাখাত দ্বিতীয় স্থান লাভ কৰা জিলিক চিলৰ ভাষ্য আৰু তেওঁৰ পৰিয়ালৰ ভাষ্য। আৰু আমিও ND24 ফালৰ পৰা উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।